নমস্কার আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজি খবৰ বহুত আছে, গতিকে ভিডিঅ'টো আজি অকণমান সোনকালে আৰম্ভ কৰোঁ, স্পীড আৰম্ভ কৰোঁ। তো মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰে ওলাইছে মূল্য বৃদ্ধিৰ ওপৰত। বস্তুৰ ইমানেই দাম বাঢ়িছে, ইমানেই দাম বাঢ়িছে, আমাৰ নিচিনা দুখীয়া মানুহবিলাকৰ মানে চিন্তা হৈ গৈছে যে ভাই দুবেলা দুমুঠি কেনেকৈ খাম। তো বন্ধু বান্ধৱীসকল, বস্তুৰ দাম বাঢ়িছে এতিয়া মুৰ্গী, কয়লা, ব্ৰইলাৰ এইবিলাক, বাকী বস্তুবিলাকৰতো দাম বাঢ়িছে বাঢ়িছেই। তো বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত যদি আপোনালোকে লোকেল মুৰ্গী বজাৰত কিনিবলৈ যায় তেন্তে প্ৰতি কিলো 600 টকা ভৰিব লাগিব। হাঁহ যদি আপোনালোকে কিনিবলৈ যায় তেন্তে এটা হাঁহত 700 টকা, আৰু লগতে পাৰ যদি কিনিবলৈ যায় এযোৰ পাৰ আপোনালোকে 400 টকাত কিনিব লাগিব। যিযোৰা পাৰ নেকি আমি 200 টকাত কিনি খাইছিলোঁ, যিটো হাঁহ নেকি আমি 400 টকাত কিনি খাইছিলোঁ। চাওক কিমান দাম বৃদ্ধি পাইছে। ব্ৰইলাৰৰ কথাটো নকওঁ আৰু, কয়লাৰ কথা নকওঁ আৰু, বাকী সা সা সামগ্ৰীবিলাকৰতো কথা নকওঁৱেই। মুঠৰ ওপৰত চব বস্তুৰে বৃদ্ধি পাইছে দাম। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰটো খবৰ দিয়াৰ আগতেই প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। যোৱাকালি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল। আপোনালোকেও পাছ কৰিছে নেকি কমেণ্ট এটা কৰি জনাব, বা আপোনালোকৰ ঘৰৰ ওচৰে পাজৰে কোনোবাই পাছ কৰিছে নেকি কমেণ্ট এটা কৰি জনাব। তো ৰিপৰ্ট অনুসৰি যোৱাকালি যি ৰিজাল্ট ঘোষণা কৰা হ'ল, সেই ৰিজাল্টত তৃতীয় বৰ্গত প্ৰায় 11,510 জন উত্তীৰ্ণ হৈছে আৰু চতুৰ্থ বৰ্গত প্ৰায় 14,281 জন উত্তীৰ্ণ হৈছে বুলি ৰিপৰ্টত প্ৰকাশ পাইছে। তো বন্ধু বান্ধৱীসকল, খুব শীঘ্ৰেই আৰু বহুতো চাকৰি মুকলি হ'ব, গতিকে মোৰ চেনেলটোৰ সৈতে আপোনালোকে সংযুক্ত হৈ থাকক, ছাবস্ক্ৰাইব কৰি থওক। মই খবৰবিলাক আপোনালোকক নিতৌ জনাই যাম কেনেকৈ কি কৰিব লাগে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আজিকালি ৰোড এক্সিডেণ্ট খুব বেছিকৈ হ'বলৈ লৈছে। আপোনালোকে হয়তো নিশ্চয় নিউজে পত্ৰই শুনি থাকে, ডেইলি এটা নহয় এটা, ক'ৰবাত নহয় ক'ৰবাত অকণমান হ'লেও ৰোড এক্সিডেণ্ট হ'বই হ'ব। আমাৰ অসমৰ কথা কৈছোঁ, বাহিৰৰ কথাটো বাদেই দিছোঁ। তো এতিয়া খবৰ ওলাইছে দেহৰাদুনৰ পৰা, আমাৰ অসমৰ পৰা নহয় অসমৰ বাহিৰৰ পৰা খবৰ ওলাইছে। এজন জনপ্ৰিয় ইউটিউবাৰ যিজনৰ নাম হৈছে আগষ্টা চৌহান, তেখেতৰ মৃত্যু হয় বাইক এক্সিডেণ্ট হৈ। প্ৰায় 300 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত বাইক চলাই ব্লক শ্বুট কৰি আছিলে, আৰু ব্লক শ্বুট কৰি থকাৰ সময়তে এক্সিডেণ্ট হৈ মৃত্যুমুখত পৰে। গতিকে অকণমান সাৱধান হ'ব, ব্লগাৰ হ'ল বুলিয়েই আৰু আপোনালোকে ইমান হাই স্পীডত, 300 স্পীড কম নহয় কিন্তু, কেনেবাকৈ যদি অকণমানি শিল এটাৰ ওপৰেও বাইকখন যায় কেইপাল্টা মাৰিব যে তাৰ কোনো ঠিক নাই। গতিকে বি চেফ, অকণমান কেয়াৰফুল হৈ চলাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকৰ কাৰণে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। আপোনালোকেতো মোবাইল ফোন ইউজ কৰে, গতিকে সকলোৱে মোবাইল ফোন ইউজ কৰে, ভিডিঅ'টো যিহেতু আপোনালোকে চায়ে আছে। তো আপোনালোকৰ কাৰণে ট্ৰু কলাৰ তৰফৰ পৰা এটা বিশেষ এলাৰ্ট জাৰি কৰা হৈছে। ট্ৰু কলাৰে কৈছে যে কিছুমান আননোন নাম্বাৰে যদি আপোনালোকক কল কৰি OTP বিচাৰে তেন্তে আপোনালোকে সেই OTP নিদিব, বা আপোনালোকলৈ কিছুমান আননোন নাম্বাৰৰ পৰা যদি কল আহে সেইবিলাক ৰিচিভ নকৰিব। যদি আপোনাৰ ট্ৰু কলাৰ ইনষ্টল আছে মোবাইলত তেন্তে যদি নম্বৰবিলাকত ধৰি লওক কল ফৰৱাৰ্ডিং বা স্কেম এনেকুৱা বুলি কিবা যদি ৰিফ্লেক্ট হয় নামটো, তো সেই কল আপোনালোকক ৰিচিভ কৰিবলৈ মানা কৰিছে, কিয়নো তেওঁলোকে OTP ডাইভাৰ্ট, কল ডাইভাৰ্ট কৰি দিব পাৰে আপুনি কল ৰিচিভ কৰাৰ লগে লগে। গতিকে ট্ৰু কলাৰটো যদি আপোনাৰ মোবাইলত ইনষ্টল নাই, ইনষ্টল কৰি ৰাখক, তেতিয়া আপোনালোকে গম পাব যে কোনটো নাম্বাৰ স্কেমাৰৰ হয়, কোনটো কোনোবা কোম্পেনীৰ পৰা কৰিছে, কোনটো কোনে কৰিছে। গতিকে ট্ৰু কলাৰটো বহুতেই ইম্পৰ্টেণ্ট, ইনষ্টল কৰি ৰাখিব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আয়ুষ্মান কাৰ্ডৰ ওপৰত। আপুনি বাৰু আয়ুষ্মান ভাৰত কাৰ্ডখন বনালে নে নাই বনোৱা কমেণ্ট এটা কৰি জনাব। তো বনাওক নবনাওক সেইটো বাৰু পাছৰ কথা। এতিয়া ভাল খবৰটো হৈছে কেন্দ্ৰ চৰকাৰে কৈছে যে আয়ুষ্মান মিত্ৰ আপুনি হ'ব পাৰে। এতিয়া আপুনি এজন আয়ুষ্মান মিত্ৰ হৈ আপুনি বেলেগক আয়ুষ্মান কাৰ্ড বনাই দিব পাৰে। অকল সেয়াই নহয়, আয়ুষ্মান কাৰ্ডৰ লগত জড়িত সকলোবিলাক তথ্য আপুনি বেলেগ এজন ব্যক্তিক জনাব পাৰে যে আয়ুষ্মান কাৰ্ডখন বনালে কেনেকুৱা ধৰণৰ কি সুবিধা হ'ব, কি সুবিধা নহ'ব। তাৰ কাৰণে আকৌ আপোনালোকে একো পইচা পাতি নাপায়, জাষ্ট আপোনালোকে হেল্প কৰিব পাৰে কাৰোবাক। আপোনাৰ ঘৰৰ ওচৰে পাজৰে থকা মানুহবিলাকক আপুনি আয়ুষ্মান মিত্ৰ হৈ তেওঁলোকক আয়ুষ্মান কাৰ্ড বনাই দিব পাৰে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। পুনৰ আমাৰ ভাৰতত বন্ধ কৰা হ'ল প্ৰায় 35 এপ্লিকেশ্যন
35 এপ্লিকেশন মানে 3500 টা নতুন কো এপ্লিকেশন মুকলি করা হল এই হমো এপ্লিকেশন হইছে জিবোৰ এপ্লিকেশনে নেকি লোন প্ৰদান কৰে আজিকালি আপোনালোকে বহু এনেক এপ্লিকেশন পাই যাব জিবোৰ এপ্লিকেশনত আপোনালোকে কেৱল পান কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ ইমেইল আইডি প্ৰদান কৰিলে আপোনালোকক লোন দি দিয়ে 1 লাখ 2 লাখ টকা পৰ্যন্ত তো এনেকুৱা প্ৰায় 35 টা এপ্লিকেশন বেন কৰিছে বুলি জনায়েছে তো জিবিলাকে নেকি স্ক্যাম কৰে মানুহৰ লগত আপুনি ধৰি লওক 10000 টকাৰ এটা লোন ললে লোনটো আপোনালোকে সম্পূৰ্ণ ৰিপেমেন্ট কৰি দিলে তাৰ পাছতো তেওঁলোকে আপোনালোকৰ পৰা ধন দাবী কৰে যে তোৰ সিভিল বেয়া কৰিনি যদি পইচা তই নিদিও আমাক বা আপোনালোকৰ মোবাইলৰ কিছুমান পার্সোনাল ডাটা লৈ তেওঁলোকে আপোনালোকক ব্লেকমেইলিং কৰে যে তোৰ এই কবি ফটো মই ভাইৰেল কৰি দিম যদি হে মোক ইমান টকা নিদিও গতিকে এনেকুৱা ধৰণৰ প্ৰায় 35 টা এপ্লিকেশন বন্ধ কৰি দিছে বুলি জনায়েছে গতিকে সাবধান হ'ব প্লে ষ্টোৰৰ পৰা যিকোনো লোন এপ্লিকেশন ডাউনলোড কৰি লোন নলব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰটো খবৰ উলাইছে পিএম কিষাণৰ ওপৰত আপুনি বাৰু পিএম কিষাণৰ পইচা পাইছে নে নাই পোৱা কমেন্ট এটা কৰি জনাব এতিয়া লৈকে যদি আপোনালোকে পিএম কিষাণৰ পইচা নাই পোৱা এতিয়া লৈকে যদি ৰেজিষ্টাৰে কৰা নাই তেন্তে আপোনালোকে ওচৰৰ যিকোনো এটা সিএসসি সেন্টাৰত গৈ ৰেজিষ্টাৰ কৰিব পাৰে নতুন গৈ এপ্লিকেশন কৰিব পাৰে ইয়াৰ ওপৰত মই আগতেই ভিডিঅ' বনাই আপোনালোকক জনাইছিলোঁ তো যি কি নহওক বাৰু এতিয়া খবৰ উলাইছে যে খুব সোনকালে পিএম কিষাণৰ 14 নম্বৰ কিস্তিটো ৰিলিজ কৰা হ'ব বুলি জনাইছে 14 নম্বৰ কিস্তিটো গতিকে আপোনালোকে পাৰেনে নাই পোৱা 13 নম্বৰটো কিস্তি কমেণ্ট এটা কৰি জনাই থৈ যাব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ যি নেকি ৰিজাল্ট ঘোষণা কৰা হ'ল সেই ৰিজাল্টত বিসংগতি ওলাইছে বুলি খবৰত প্ৰকাশ পাইছে আমাৰ অসমৰ মিডিয়াৰ ৰিপৰ্ট অনুসৰি চতুৰ্থ বৰ্গৰ স্বাস্থ্য বিভাগৰ যি নেকি চতুৰ্থ বৰ্গৰ ৰিজাল্ট ঘোষণা কৰা হ'ল সেই ৰিজাল্টত বোলে এজন ব্যক্তিয়ে 31 বাৰলৈকে পাছ কৰিছে এজন ব্যক্তিয়ে 31 বাৰলৈকে উত্তীৰ্ণ হৈছে তেন্তে এজন ব্যক্তিয়ে কেনেকৈ 31 বাৰলৈকে উত্তীৰ্ণ হ'ব পাৰে গতিকে এইটোতো বিসংগতি বুলিয়ে ক'ব পাৰি এইটো টেকনিকেল এৰৰ নে অন্য কিবা সেইটো আমি পাছত গম পাম কিন্তু যি কি নহওক বিসংগতিয়ে আমাক কেতিয়াও লগ্নেৰে আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে যিসকল ল'ৰা ছোৱালীয়ে নেকি অয়ো ৰুমত যায় তেওঁলোকৰ কাৰণে এটা সাৱধানবাণী অয়ো ৰুমৰ চি চি কেমেৰাৰ এটা ফুটেজ ভাইৰেল হৈছে চি চি টিভিৰ এটা ফুটেজ ভাইৰেল হৈছে যিটো দেখা পোৱা গৈছে যে অয়ো ৰুমবিলাকত কিছুমান হিডেন কেমেৰা লগাই থোৱা থাকে আৰু যিবোৰ নেকি মনিটৰ কৰি থাকে ছিকিউৰিটি ৰুমত মানে আপুনি অয়ো ৰুম এটা বুক কৰিলে এহাল কাপলছ গৈছে তাত থাকিবৰ কাৰণে আৰু কাপলছ হালে সেই ৰুমটোত কি কৰিছে কি নাই কৰা সকলোবিলাক হিডেন কেমেৰাৰ জৰিয়তে চাই থাকে তো তেনেকুৱা একপি ফটো বৰ্তমান সময়ত ইণ্টাৰনেটত ভাইৰেল হৈছে গতিকে সাৱধান অয়ো ৰুমত যোৱাৰ আগত তো কাপলছেই হওক বা অন্যান্য সাধাৰণ ব্যক্তিয়েই নহওক কিয় অয়ো ৰুমত যোৱাৰ আগত অকণমান ভাবি চিন্তি যাব আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে এটা কলৰ দাম 98 লাখ টকা শুনিলে কিবা আচৰিত যেন নালাগে নে বাৰু যিটো কল নেকি আমি বজাৰত 10 টকা 5 টকাত কিনিবলৈ পাওঁ সেই কলটোৰ মূল্য বোলে 98 লাখ টকা কেনেকৈ 98 লাখ টকা বাৰু জানেনে বন্ধু বান্ধৱীসকল এটা কল এটা এক্সিবিশ্যনত আৰ্ট এক্সিবিশ্যনত লগাই থোৱা আছিলে আৰ্ট এক্সিবিশ্যন যে দেখায় এইবিলাক তো সেই আৰ্ট এক্সিবিশ্যনত লগোৱা যিটো কল আছিলে সেইটোৰ দাম বোলে 98 লাখ টকা আছিলে কোনে কিনিব পাৰোঁ 98 লাখ টকা দি ভাবি চাওকচোন আমাৰ ইণ্ডিয়াৰ নহয় ইণ্ডিয়াৰ বাহিৰৰ তাৰপিছত এজন যুৱকে কি কৰিছিলে সেই আৰ্ট গেলেৰী চাবলৈ গৈছিলে মানে আৰ্ট এক্সিবিশ্যন চাবলৈ গৈছিলে চাবলৈ যোৱাৰ পাছত কি কৰিলে তাৰ ভোক লাগোঁতে কলটো খাই পেলালে চেচ 98 লাখ টকা আগবাইছো একেবাৰে শেষৰটো খবৰৰ ফালে আমাৰ গোটেই পৃথিৱীৰ মানে বিশ্বজুৰি সাংবাদিকৰ স্থান নিৰ্ণয় কৰা হৈছিলে যে কোনখন দেশৰ সাংবাদিক কেই নম্বৰ স্থানত আছে তো আমাৰ ভাৰত বাৰু প্ৰথম দ্বিতীয় স্থান পাবলৈ সক্ষম হোৱা নাই কিন্তু আমাৰ ভাৰতৰ সাংবাদিক কেই নম্বৰ স্থানত পাইছে আপোনালোকে শুনিলে আচৰিত হ'ব তো তাৰ আগতে আপোনালোকক জনাই লওঁ যে বিশ্বৰ প্ৰথম সংবাদ স্বাধীনতাৰ শীৰ্ষত আছে নৰৱে দ্বিতীয়ত আছে আয়াৰলেণ্ড তৃতীয়ত আছে ডেনমাৰ্ক আৰু আমাৰ ভাৰতখন হৈছে 161 নম্বৰত অৰ্থাৎ মানে আমাৰ ভাৰতৰ সাংবাদিকৰ স্বাধীনতাৰ ক্ষেত্ৰত 161 নম্বৰত আছে আমাৰ ভাৰতৰ সাংবাদিকৰ স্বাধীনতা নাই বুলি ক'ব পাৰি তো বন্ধু বান্ধৱীসকল বস ইমানেই আছিলে আজিৰ দিনৰ জনাবলগীয়া খবৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা জনালোঁ ভিডিঅ' আমাক কিছু ধন্যবাদ জয় অসম